মাজিব আহিছোঁ মোৰ ঘৰৰ আগফালৰ এই মন্দিৰখনত বলক আজি সেই মন্দিৰখনৰ আমি দৃশ্য আপোনালোকক দেখাম আপোনালোকক আমাৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব নাপাৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এই মন্দিৰটোৰ নামটো আপোনালোকে চাই লওক কেমেৰা ভালে বলক আমি তলফালে চোক তেতিয়া হনুমান চালিচা গীতা খোৱা আছে আৰু আমি এইফালে ৰাধা কৃষ্ণ মূৰ্তি এটা ডাঙৰ কৰি বনাই থোৱা হৈছে আৰু আমি আৰু ফালে আহোঁ ইয়াত চাইছে গণেশ ভগৱানৰ মূৰ্তি এটা সুন্দৰভাৱে বনাই তোলা হৈছে গণেশ ভগৱানৰ মূৰ্তি তাৰপিছত এইটো খাটো শ্যামৰ মূৰ্তি ফটো ইয়াত লগাই থোৱা হৈছে বহুত সুন্দৰভাৱে বনাই তোলা হৈছে আমি আপোনাক পাছফালে দিও অলপ দৃশ্য দেখাই দিওঁ বলক ইয়াত চাইছে অইলৰ কাম চলি আছে ইয়াত সেইফালে নদী আছে আপোনালোকে সুন্দৰভাৱে চাব পাৰে তাতে সেইটো তাত দলঙো বনাই থোৱা হৈছে আপোনাৰ দলঙৰো আমি ভিডিঅ' বনোৱা অলপ চেষ্টা কৰিম আগন্ত দিনত আপুনি আমাৰ ভিডিঅ' পাব বৰ সুন্দৰভাৱে এই মন্দিৰখন স্থাপন কৰি থোৱা হৈছে আপোনালোকেও আহিব পাৰে মন্দিৰৰ ভট্টৰাজাই ঠাকুৰ মন্দিৰ নামত মন্দিৰখনি আহিব পাৰে কৰিব নাপাহৰিব আৰু ইউটিউব আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আপুনি আমাৰ ইউটিউব চেনেলত এনেদৰে আগন্ত দিনতো ভিডিঅ' পাই থাকিব
দৃশ্যসমূহ দেখাই দিলো আৰু আপুনিও এই মন্দিৰখনত আহিব পাৰে বহুত সুন্দৰভাৱে বনাই তোলা হৈছে আৰু এই মন্দিৰটো 2008 চনত মানে বনাই তোলা হৈছিল আগত এইটো এইটোৱে মন্দিৰ এই নৈ কিনাৰ ফালে আছিলে আপোনালোকক যেতিয়া আমি দৰঙৰ ভিডিঅ'টো দেখাম তেতিয়া আপোনাক দৃশ্যটো দেখাবলৈ আমি সক্ষম হ'ম এতিয়া আপোনাক এতিয়া আমি যে এই মন্দিৰখনৰ দৃশ্যটো দেখালোঁ Me!